হেল্ল' গাইছ, আপোনালোক সকলোকে মোৰ চেনেল আছামিছ এডুকেশ্যন ফেক্টৰীলৈ স্বাগতম জনাইছোঁ। আজি মই ভূগোলৰ 4 নম্বৰ লেচনটোৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন বাছি দিবলৈ লৈছোঁ। তাৰপৰা মাৰ্কছ 5 আহিব বুলি দিছোঁ, কিন্তু 5 মাৰ্কছতে বেছি আহে, 10 আহে। তাৰপৰা বহুত দীঘল দীঘল কুৱেশ্যন আহে, আটাইতকৈ বেছি কুৱেশ্যন সেইটো লেচনৰ পৰাই আহে ছ'চিয়েল ছায়েন্সৰ। গতিকে শ্বৰ্ট কুৱেশ্যনো বাছি দিম আৰু লং কুৱেশ্যনো বাছি দিম। চাওঁচোন বোলক কি কি লেচন, মানে কি কি প্ৰশ্ন আগতে অহা প্ৰশ্নও আছে আৰু মই নিজে বাছি দিয়া কেইটামানো আছে, গতিকে চাই লওঁ বোলক প্ৰশ্নকেইটা। প্ৰথমটো আছে যে অসমৰ ডিমা হাছাও জিলাত থকা পৰ্বত পাহাৰসমূহৰ কোন শ্ৰেণীৰ অন্তৰ্গত? অসমৰ ডিমা হাছাও জিলাত যিখিনি পাহাৰ পৰ্বত আছে সেইখিনি কোনটো পাহাৰ বা পৰ্বত শ্ৰেণীৰ অন্তৰ্গত সুধিছে, যিহেতু কোনটো পৰ্বত শ্ৰেণীৰ অন্তৰ্গত সেইটো লিখিব লাগিব। 2 সুধিছে গুৱাহাটী আৰু শ্বিলং সংযোগী ৰাষ্ট্ৰীয় ঘাইপথটো কিমান নং ৰাষ্ট্ৰীয় ঘাইপথ? গুৱাহাটী আৰু শ্বিলং যিটো ৰাষ্ট্ৰীয় ঘাইপথ আছে, সংযোগী ৰাষ্ট্ৰীয় ঘাইপথ, সেইটো কিমান নং ৰাষ্ট্ৰীয় ঘাইপথৰ ভিতৰত পৰিছে সেইটো লিখিব লাগিব। 3 সুধিছে ভূমিস্খলন কি, ভূমিস্খলন কি আৰু অসমৰ ভূমিস্খলনৰ 2 কাৰণ লিখা, মানে ভূমিস্খলন কি আৰু অসমত ইমানকৈ ভূমিস্খলন কিয় হয় তাৰ 2 কাৰণ লিখিবলৈ কৈছে। 4 সুধিছে সাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ ওপৰত ভিত্তি কৰি গঢ়ি উঠা অসমৰ 2 উদ্যোগৰ নাম লিখা। সাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ ওপৰত ভিত্তি কৰি অসমত গঢ়ি উঠা 2 উদ্যোগৰ নাম লিখিবলৈ কৈছে, কি 2 উদ্যোগ অসমত গঢ়ি উঠিছে 4। তাৰপৰা 5 আছে অসমৰ যিকোনো 4 ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখি সেইবোৰ কোন কোন জিলাত অৱস্থিত লিখা। যিকোনো 4 ৰাষ্ট্ৰীয় উদ্যানৰ নাম লিখিবলৈ কৈছে আৰু সেইবোৰ ক'ত ক'ত, মানে জিলা কোন কোনখন জিলাত অৱস্থিত সেই জিলাকেইখনৰ নাম লিখিবলৈ কৈছে 5। 6 সুধিছে অসমৰ পাহাৰীয়া অঞ্চলৰ কৃষিকাৰ্যৰ সম্পৰ্কে আলোচনা কৰা। অসমৰ পাহাৰীয়া অঞ্চল যিখিনি আছে সেই পাহাৰ অঞ্চলত কেনেধৰণৰ কৃষিকাৰ্য কৰা হয় তাৰ বিষয়ে অকণমান আলোচনা কৰিবলৈ কৈছে, মানে লিখিবলৈ কৈছে, সেইটো চাব লং কুৱেশ্যন এইবোৰ। 7 সুধিছে অসমত উদ্যোগীকৰণৰ সমস্যাসমূহ আলোচনা কৰা, মানে অসমত কিয় উদ্যোগীকৰণ কৰিব নোৱাৰে, বাহিৰৰ ৰাজ্যৰ গতে অসমত কিয় উদ্যোগীকৰণ কৰিব নোৱাৰে, এইবোৰ প্ৰশ্নটো বহুত আহে, কমন প্ৰশ্ন, সেইটো চাব ভালকৈ। আৰু বিভিন্ন ধৰণে আহে উদ্যোগীকৰণৰ বাধাসমূহৰ বিষয়ে আলোচনা কৰিবলৈ আহে, বেলেগ বেলেগ ধৰণে প্ৰশ্নটো আহে কিন্তু উত্তৰটো একেটাই হয়, গতিকে এই প্ৰশ্নটো চাব ভালকৈ, উদ্যোগীকৰণ কিয় কৰিব নোৱাৰি অসমত। 9 কৰিছে অসমৰ প্ৰধান খনিজ সম্পদবোৰৰ নাম লিখিবলৈ কৈছে। অসমৰ প্ৰধান খনিজ সম্পদ আমি কি কি অসমত পাওঁ সেইবোৰৰ নাম লিখিবলৈ কৈছে। আৰু অসমৰ তৈলক্ষেত্ৰবোৰৰ বিষয়ে চমুকৈ ব্যাখ্যা কৰা, অসমত যিকেইখন তৈলক্ষেত্ৰ আছে সেই তাৰ বিষয়ে অকণমান চমুকৈ লিখিবলৈ কৈছে। অসমৰ প্ৰধান কৃষিভিত্তিক উদ্যোগসমূহ কি কি, মানে অসমৰ কৃষিৰ ওপৰত নিৰ্ভৰযোগ্য কেইটামান উদ্যোগৰ নাম লিখিবলৈ কৈছে, মানে কৃষিৰ ওপৰত নিৰ্ভৰ কৰি অসমত কি কি উদ্যোগ আছে। আৰু অসমৰ চাহপাত উদ্যোগৰ বিষয়ে চমুকৈ ব্যাখ্যা কৰা, তাৰপৰা কৈছে অসমৰ চাহপাত উদ্যোগ যিটো আছে তাৰ বিষয়ে অকণমান চমুকৈ লিখিবলৈ কৈছে। 10 আছে অসমৰ পৰ্যটন উদ্যোগৰ সম্ভাৱনাসমূহৰ বিষয়ে চমুকৈ লিখা, অসমত যে পৰ্যটন উদ্যোগ গঢ়ি উঠিব পাৰে তাৰ সম্ভাৱনাসমূহৰ বিষয়ে চমুকৈ লিখিবলৈ কৈছে, 10 তেনে আহিছে। এইটো প্ৰশ্ন কমন প্ৰশ্ন, এইটো আহে, মানে পৰ্যটন উদ্যোগ কিয় হ'ব নোৱাৰে অসমত তাৰ সমস্যাৰ বিষয়ে লিখিবলৈ আহে, কেতিয়াবা সম্ভাৱনাৰ বিষয়ে লিখিবলৈ আহে, গতিকে 10 প্ৰশ্নটো ভালকৈ চাব। 11 আছে অসমৰ এখন মানচিত্ৰ আঁকিবলৈ কৈছে আৰু তলত যিখিনি স্থান দিছে সেইখিনি বহুৱাবলৈ কৈছে। এখন মানচিত্ৰ প্ৰথমে অসমৰ মেপখন আঁকিব লাগিব, অসমৰ মেপখন অঁকাৰ পিছত তাত যি যি জেগা বহাবলৈ কৈছে সেই জেগাকেইটা অসমৰ কোন কোন জেগাত আছে মেপখনত বহুৱাই দেখুৱাব লাগিব। গতিকে প্ৰথমটো দিছে অসমৰ প্ৰথম শোধনাগাৰ, মানে কোনটো অসমৰ প্ৰথম শোধনাগাৰটো বহুৱাই দেখুৱাব লাগিব। এখন ৰাষ্ট্ৰীয় উদ্যান, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বা যিকোনো এখন ৰাষ্ট্ৰীয় উদ্যান বহুৱাব লাগিব মেপখনত। মোনাবাৰী চাহ বাগিচাখন বহুৱাই দেখুৱাবলৈ কৈছে। লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ, এইটো গুৱাহাটী লোকপ্ৰিয় আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰটো লিখিবলৈ, মানে দেখুৱাব লাগিব। এখন কয়লাক্ষেত্ৰ দেখুৱাবলৈ কৈছে, কয়লাক্ষেত্ৰ। তাৰপৰা কৈছে এখন চিকিৎসা মহাবিদ্যালয়, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় বা যো এখন চিকিৎসা মহাবিদ্যালয় দেখুৱালে হ'ব। আৰু সোৱণশিৰি নদীখন দেখুৱাবলৈ কৈছে, এইকেইটা মেপত কি দেখুৱাব লাগিব তেনেকুৱা প্ৰশ্ন প্ৰায় আহে দিয়ে, 6 দিয়ে এটা এটা কুৱেশ্যনত, গতিকে মেপখন ভালকৈ চাই যাব, তাত জেগাবোৰ চাই চাই যাব, যিখিনি মানে অকণমান লেচনটোত যিখিনি জেগাৰ বিষয়ে ভালকৈ কৈছে সেই জেগাবোৰ চাই যাব, আহিবই 6 আহে, 18 আহিছে, 15 আহিছে, ৰিপিট হৈ আছে মানে, গতিকে ভালকৈ চাই যাব সেইকেইটা। তাৰপিছত আৰু কেইটামান আছে, সেইকেইটা হ'ল সেইটো 12। অসমৰ পৰিবহণ ব্যৱস্থাৰ উন্নয়নৰ অন্তৰায় হিচাপে দেখা দিয়া 5 প্ৰধান কাৰণ উল্লেখ কৰা,
আপোনাৰ অসমত পৰিবহণ ব্যৱস্থা অন্য ৰাজ্যৰ নিচিনাকৈ ইমান সুচল নহয় যে ভাল নহয়, কিয় তাৰ বাধাকেইটা কি কি লিখিবলৈ আলোচনা কৰিবলৈ কৈছে, মানে লিখিবলৈ কৈছে লং কুৱেশ্যন দিয়ে চব। তাৰপৰা তেওঁৰ নম্বৰত সুধিছে সম্পদ বুলিলে কি বুজা, ইয়াৰ প্ৰধান বৈশিষ্ট্যসমূহৰ যিকোনো এটা উল্লেখ কৰে, সম্পদ কিনো সেইটো লিখিবলৈ কৈছে, আৰু ইয়াৰ বৈশিষ্ট্য সম্পদৰ যিখিনি বৈশিষ্ট্য আছে তাৰে যিকোনো দুটা বা এটা লিখিবলৈ কৈছে। তাৰপৰা এইটো যে মই কৈছিলোঁ অসমৰ পৰ্যটন উদ্যোগৰ বিষয়ে লিখা, এইটো আহিছে আকৌ চব ৰিপিট হৈছে। 14 নম্বৰটো অসমৰ পৰ্যটন উদ্যোগৰ যিকোনো 4টা সমস্যা উল্লেখ কৰে, আৰু অসমৰ যি পৰ্যটন উদ্যোগ যে হ'ব নোৱাৰে তাৰ যিকোনো 4টা উল্লেখ কৰিবলৈ কৈছে সমস্যা। 15 নম্বৰটো কৰিছে অসমৰ জনসংখ্যা বিতৰণৰ ভিন্নতাৰ কাৰণবোৰ উদাহৰণসহ চমুকৈ আলোচনা কৰা, অসমৰ জনসংখ্যা কেনেদৰে বিতৰণ হৈ আছে, য'ত ত'ত কিয় ভিন্নতা আছে তাৰ উদাহৰণসহ আলোচনা কৰিবলৈ কৈছে। দীঘল কুৱেশ্যন এইটো। অসমৰ কোনখন ৰাষ্ট্ৰীয়, এইটো 1 নম্বৰীয়া কুৱেশ্যন, অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘোঁৰা আৰু দেওহাঁহ পোৱা যায়, সেইটো মনত ৰাখিব। অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘাঁহ আৰু বনৰীয়া ঘোঁৰা আৰু দেওহাঁহ পোৱা যায় সুধিছে। গতিকে এইকেইটাই মই বাছি দিছোঁ, 16টা প্ৰশ্ন বাছি দিছোঁ, তাৰ ভিতৰত প্ৰায় পৰিব লাগে, আৰু বাকী আপোনালোকে অন্য কুৱেশ্যনো চাব লেচনটো, যিহেতু বহুত প্ৰশ্ন ইয়াৰ পৰাই বেছি আহে লেচনটো, আৰু মাৰ্কছো বেছি আহে, গতিকে ভালকৈ পঢ়িব লাগিব। আৰু মোৰ ভূগোল ইতিহাস এই দুটা মানে সেই লেচন বাছি প্ৰায় শেষ হৈছে, এতিয়া মই ৰাজনীতিৰ বিষয়ে যিকেইটা লেচন আছে তাৰপিছত ৰাজনীতি বিজ্ঞান সেই তাত মই কুৱেশ্যন বাছি দিম, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আৰু বিভিন্ন ধৰণৰ কুৱেশ্যন আহি আছে, আৰু আপোনালোকৰ যদি PDF পেপাৰবোৰ আছে মোক হোৱাটছআপ যোগে বা বিভিন্ন মানে ছ'চিয়েল মিডিয়াৰ থ্ৰুৱেদি মোক পঠিয়াব পাৰে, মোৰ লিংক ডিছক্ৰিপশ্যন বক্সত আছে, গতিকে আপোনালোকৰ পেপাৰবোৰ মোক দিলে মই ইয়াত ডিছকাছ কৰিম পেপাৰখিনি, গতিকে দি দিব। আৰু ভিডিঅ'টো ভাল পালে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব লগৰখিনিৰ লগত, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ, জয় অসম।